Hello everyone. আমাৰ 4 দিনীয়া ৱৰ্কশ্বপৰ আজি শেষৰ দিনটোত আমাৰ আজি ফুড এক্সিবিশ্যন আছিলে। তাতে সৰু সুৰাকৈ ভিডিঅ' কিছুমান ক্লিপ বনালোঁ। তাতে মই নিজে ওলাব থাকিয়েই গ'ল। গতিকে যিখিনি ক্লিপ মোৰ ওচৰত আছিলে সেইখিনিকে আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ আৰু লগতে ভিডিঅ'টো কেনেকুৱা পালে লাইক ছাবস্ক্ৰাইব কমেণ্ট কৰি জনাব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু সকলোলৈকে ভোগালী বিহুৰ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। থেংক ইউ।